আজি মানব জাতিৰ ত্ৰাণকৰ্তা প্ৰভু যীশু খ্ৰীষ্টৰ 222তম জন্মদিন যা সমগ্ৰ বিশ্ববাসীয়ে বৰদিন বুলি কয় সমগ্ৰ বিশ্বৰ 145খন দেশৰ 240 কোটি জনতাৰ লগতে ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলৰ শিৱসাগৰৰ প্ৰথম বাপ্তিষ্ট মণ্ডলী কেন্দ্ৰীয় বাপ্তিষ্ট মণ্ডলী শিৱসাগৰেও বৰদিনৰ বিশেষ কাৰ্যসূচী আয়োজন কৰিছে যোৱা দিনবিলাকৰ লগতে আজি পুৱা 10 বজাৰ পৰা বৰদিনৰ যি মূল প্ৰাৰ্থনা কাৰ্যসূচী ইতিমধ্যে অনুষ্ঠিত হৈ আছে আৰু কাৰ্যসূচীত যিসকলে যোগদান কৰিছে আমি সকলোকে আদৰণি জনাইছোঁ বিশেষকৈ আজি সন্ধিয়া 5 বজাৰ পৰা ইয়াতে বিশেষ কাৰ্যসূচী অনুষ্ঠিত হ'ব যি কাৰ্যসূচীত সমগ্ৰ দেশৰ শান্তিৰ কাৰণে প্ৰাৰ্থনা কৰা হ'ব কেৰলৰ গীতেৰে ঈশ্বৰক ধন্যবাদ জনোৱা হ'ব কাৰণ ঈশ্বৰে আপোনাৰ আৰু মুক্তিৰ কাৰণে যিজন পৰিচয় কৃষক পঠিয়াই দিলে আমি তাৰ কাৰণে ঈশ্বৰক ধন্যবাদ জনাম এই কাৰ্যসূচী সকলোকে যোগদান কৰিবৰ কাৰণে আমি মণ্ডলী হৈ পেলাই অনুৰোধ জনাইছোঁ।